সাবস্ক্রাইব করক আখল দ্য আসামিজ কিচেন চ্যানেলটো, বেল আইকনটো প্রেস করক লেটেস্ট ভিডিওর নোটিফিকেশন পোন প্রথমে পাবলৈ। হ্যালো এভরিওয়ান, মোর আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিওটো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আপোনালোকলৈ আগবঢ়াম খাবলৈ বহুত সোৱাদ লগা ভাপা দৈ ৰেচিপি। আৰু এই ভাপা দৈবিধ এবাৰ খালে সঁচাই আকৌ খাবলৈ মন যায়। গতিকে আমি দেৰি নকৰি সুন্দৰ ৰেচিপিটোলৈ আগবাঢ়ো বলকচোন। ভাপা দৈ বনাবৰ কাৰণে আমাক লাগিব এটা টেঙা দৈ। মই এটা এনেকৈ বাতি লৈ লৈছোঁ আৰু এখন কটনৰ ৰুমাল ধুই পেলাই লৈ লৈছোঁ বাতিটোৰ ওপৰত ভিডিঅ'ত দেখুওৱাৰ ধৰণে। এতিয়া এই কটনৰ ৰুমালখনৰ ওপৰত মই দৈ কাপটো বাকি দিছোঁ। ইয়াত মই ডেৰ কাপ দৈ ব্যৱহাৰ কৰিম। একাপ দিলোঁ, এতিয়া আৰু আধা কাপ যোগ কৰি দিছোঁ। এতিয়া এই দৈখিনিত থকা পানীখিনি সম্পূৰ্ণকৈ আঁতৰাই ল'ব লাগিব। ভিডিঅ'ত দেখুওৱাৰ ধৰণে মই ৰুমালখন জাপি পেলাই টোপোলা নিচিনা কৰি লৈছোঁ আৰু এই ধৰণেৰে চেপি দিছোঁ যাতে পানীখিনি ভালকৈ আঁতৰি যায় দৈখিনিৰ পৰা। ইয়াত আমি অকল দৈৰ দাঁত অংশটোহে ব্যৱহাৰ কৰিম। চেপি পেলাই টোপোলা বান্ধি মই এই ধৰণেৰে আধা ঘণ্টাৰ কাৰণে ৰাখি দিম যাতে পানীখিনি সম্পূৰ্ণকৈ নিগৰি আঁতৰি যায়। এতিয়া গেছত লো ফ্লেমত কেৰাহী এটা বহাই দি ইয়াত দিছোঁ দুচামুচ চেনি। এতিয়া লো টু মিডিয়াম ফ্লেমত এই চেনিখিনি গলি যোৱালৈকে লৰাই থাকিব লাগিব। চেনিখিনি সম্পূৰ্ণকৈ গলি যিটো গুড়ৰ ৰং, সেই ৰংটো অহালৈকে লৰাই থাকিব লাগিব। গুড়ৰ ৰংটো এইকাৰণেই অনা হয় চেনিখিনিৰ পৰা যাতে সেই ৰংখিনিয়ে ভাপা দৈ ৰংটো খুব সুন্দৰ কৰে। চেনিখিনি এয়া গলি আহিছেই প্ৰায়, সম্পূৰ্ণকৈ গলি যোৱালৈকে লৰাই থাকিব লাগিব। এই ধৰণেৰে কৰিলে ভাপা দৈৰ ৰংটো খুব সুন্দৰ হয়। চেনিখিনি প্ৰায় গলিয়ে গৈছে, এতিয়া কালাৰটো অহালৈকে ৰখিব লাগিব। এয়া সুন্দৰকৈ গুড়ৰ ৰঙৰ কালাৰটো আহি গ'ল চেনিখিনিৰ পৰা। এতিয়া গেছটো অফ কৰি দিব লাগিব আৰু এতিয়া মই ইয়াত দি দিছোঁ আধা কাপ গাখীৰ। আধা কাপ গাখীৰ দি পেলাই ভালকৈ লৰাই দিছোঁ। এয়া গাখীৰখিনি ভালকৈ মিহলি হৈ গ'ল আৰু খুব ধুনীয়া কালাৰ এটা আহিছে। এইখিনি এটা ঠাণ্ডা হ'বলৈ দিব লাগিব আৰু এয়া আধা ঘণ্টাৰ পিছত দৈ টোপোলাটোৰ পৰা পানীখিনি নিগৰি ওলাই গ'ল আৰু মই টোপোলাটো এইদৰে চাকনি এখনৰ ওপৰত থলোঁ যাতে পানীখিনি নিগৰাত সুবিধা হয়। এতিয়া মই সেই একেটা বাতি ধুই লৈছোঁ আৰু যিখিনি টোপোলা বান্ধি ৰাখিছিলোঁ দৈ দাঁত অংশখিনি, সেইখিনি এখন চামুচেৰে মই বাতিটোত উলিয়াই ল'ম। এয়া দৈ দাঁত অংশখিনি টোপোলাটোৰ পৰা উলিওৱা হৈ গ'ল। এইখিনি এতিয়া খুব ধুনীয়াকৈ মিহি কৰিব লাগিব। যিমান সুন্দৰকৈ মিহি কৰা যায় ভাপা দৈটো সিমান সুন্দৰ হয়। এয়া খুব সুন্দৰকৈ মিহি কৰি লোৱা হৈ গ'ল। এতিয়া ইয়াত মই ব্যৱহাৰ কৰিম একাপ কনডেন্সড মিল্ক বা মিঠাই মেট। এইখিনি মই যোগ কৰি দিলোঁ। এতিয়া এইখিনি আকৌ ভালদৰে মিলাব লাগিব যাতে মিঠাই মেটখিনি আৰু দৈৰ দাঁত অংশখিনি খুব ধুনীয়াকৈ মিলি যায়। এয়া দুইখিনি ভালকৈ মিলি গ'ল। এতিয়া ব্যৱহাৰ কৰিব লাগিব যিখিনি গাখীৰ আমি বনাই ৰাখিছিলোঁ চেনি মিশ্ৰণৰ লগত, এইখিনি ইয়াত যোগ কৰি দিলোঁ। সেইখিনিও দি পেলাই
আটাইখিনি আকৌ ভালদৰে আমি মিলাই ল'ম। খুব ধুনীয়াকৈ ঘুটি দিছোঁ যাতে একো গোটা ৰখি নাযায়। এয়া মিলাই হৈ গ'ল গোটেইখিনি, খুব সুন্দৰকৈ মিহি হৈ গ'ল। এতিয়া লৈছোঁ এটা ষ্টীলৰ বাতি আৰু ইয়াত মই এই মিশ্ৰণখিনি ঢালি দিম। আপোনালোকে এনেকুৱা বাতিৰ সলনি মাটিৰ মলাও ব্যৱহাৰ কৰিব পাৰে। এতিয়া এইখিনি বাকি দিয়া হৈ গ'ল। মই পাতিটোৰ খপ আছে যিহেতু খপখন লগাই দিছোঁ। আপোনালোকে এলুমিনিয়াম ফইলো ব্যৱহাৰ কৰিব পাৰে। এতিয়া গেছত কেৰাহী এটা বহাই দি ইয়াত দিম এডাল ষ্টেণ্ড। আৰু ষ্টেণ্ডডাল দিয়াৰ পিছত ইয়াত দিব লাগিব পানী। এতিয়া মিডিয়াম ফ্লেমত মই কেৰাহীটো প্ৰিহিট কৰি ল'ম 7 মিনিটমানৰ কাৰণে। এয়া 7 মিনিটমানৰ পিছত ধুনীয়াকৈ ভাপখিনি ওলাই গৈছে, পানীখিনি উতলি আহিছে। এতিয়া ইয়াত যিখিনি মিশ্ৰণ পাকিছিলোঁ বাতিটো, এইটো ইয়াত বহুৱাই দিব লাগিব। আৰু ঢাকোন লগাই দিম ভাপত সিজিবৰ কাৰণে। এইখিনি ল' ফ্লেমত মই আধা ঘণ্টা সময় ৰাখিম। আৰু এয়া আধা ঘণ্টা সময় ভাপত সিজিবলৈ দিয়া হৈ গ'ল। এতিয়া গেছ অফ কৰি দিব লাগিব। আৰু বাতিটো গৰম হৈ আছে যিহেতু খুব সাৱধানে কেৰাহীৰ পৰা উঠাই আনিব লাগিব। এয়া কেৰাহীৰ পৰা উঠাই আনি মই ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিছোঁ। বাতিটো ঠাণ্ডা হৈ যোৱাৰ পিছত এনেদৰে মই 2 ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখিম। আৰু এয়া 2 ঘণ্টাৰ পিছত ফ্ৰিজৰ পৰা উলিয়াই আনি খপখন খুলিছোঁ। এয়া চাকচোন মিশ্ৰণখিনি কিমান ধুনীয়াকৈ ছেট হৈ গৈছে, খুব সুন্দৰকৈ ডাঠ হৈ পৰিলে আৰু কালাৰটো বহুত ধুনীয়া হৈছে। এয়া চাকচোন অকণো ঢিলা হৈ থকা নাই। এতিয়া এইখিনি এখন ছুৰীৰে কিনাৰটো কাটি ল'ম আৰু ডিছ এখনত বাতিটো উপৰিয়াই দি এইখিনি মই উলিয়াই ল'ম। আৰু এয়া ধুনীয়াকৈ পিচ কৰি মই ডিছ এখনত উলিয়াই লৈছোঁ। আৰু আমাৰ ভাপা দৈ খাবৰ কাৰণে ৰেডি হৈ গ'ল। পিচখিনি দেখিয়ে খাওঁ যেন লগা নাইনে বাৰু? সঁচাই এই ভাপা দৈবিধ খাবলৈ বহুত ভাল লাগে। এবাৰ খালে যে খায়েই থাকিবলৈ মন যায়। আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পায় খাই পেলাই নিশ্চয় কমেণ্ট কৰি জনাব। তেনেহ'লে আজিৰ ৰেচিপিটো ইমানেই। যদি এই সুন্দৰ ৰেচিপিটো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰেই নাপাহৰিব। আৰু আপুনি যদি চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে সুন্দৰ সুন্দৰ ৰেচিপিসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।